নমস্কাৰ মোৰ ইউটিউব চেনেল অৰ্চনাৰ বিভিন্ন হিতানৰ অন্য এক ৰেচিপিলৈ সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শকসকল আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব লৈছোঁ নেমু টেঙাৰ পৰা কেনেকৈ জলা আচাৰ বনাব পাৰি তাৰ এটা সহজ পদ্ধতি আমাৰ ভাতসাজৰ লগত যদি আমি এই নেমু টেঙা এপিচ লওঁ এই ভাতসাজৰ সোৱাদেই বেলেগ হৈ পৰে গতিকে এই নেমু টেঙাৰ পৰাও বিভিন্ন ধৰণৰ আচাৰ বনাব পাৰি আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব লৈছোঁ নেমু টেঙাৰ জলা আচাৰ আশা কৰোঁ ভিডিঅ'টি নিশ্চয় ভাল পাব মোৰ ঘৰৰ নেমুৰে আজি এই ৰেচিপিটি বনাম গতিকে নেমুখিনি এনেকৈ ছিঙি আনিলোঁ আৰু ইয়াত লাগি থকা ধূলি বালিবোৰ যাবৰ কাৰণে ধুনীয়াকৈ ধুই ল'লোঁ আপোনালোকেও আচাৰ বনাবলৈ অনা নেমুখিনি খুব সুন্দৰকৈ ধুই ল'ব যাতে ইয়াত লাগি থকা ধূলি বালিবোৰ গুচি যায় আৰু ধুই হৈ যোৱাৰ পিছত এই নেমুখিনি আপোনালোকে কিছু সময়ৰ কাৰণে নেমুৰ পানীখিনি শুকাবৰ কাৰণে ৰ'দত মেলি দিব আৰু পানী শুকাই যোৱাৰ পিছত নেমুখিনি আনি নেমুটোৰ আগে গুৰিয়ে এনেকৈ কাটি লৈ দীঘল টুকুৰা কৰি সৰু সৰু পিছত টুকুৰা কৰিব টুকুৰা কৰিব আপোনালোকে মিডিয়াম চাইজৰ মিডিয়াম চাইজত কৰিলে আপোনালোকৰ বৈয়ামত ভৰাবৰ কাৰণেও সহজ হ'ব উলিয়াবৰ কাৰণেও সহজ হ'ব লগতে আমাৰ যিখিনি মছলা দিয়া যায় ইয়াতে ধুনীয়াকৈ লাগি ধৰিব ডাঙৰ হ'লে টুকুৰাবিলাক বৈয়ামৰ পৰা উলিয়াবলৈ দিগদাৰ হ'ব গতিকে আপোনালোকে এই টুকুৰাখিনি কৰোঁতে এটা মিডিয়াম চাইজত ইতিমধ্যে মোৰ নেমুখিনি কাটি হৈ গ'ল এতিয়া এই নেমুখিনি মই এটা ডাঙৰ চৰিয়াত বাকি দিম ডাঙৰ চৰিয়া হ'লে লাৰিবৰ কাৰণে সহজ হ'ব সেয়ে মই ডাঙৰ চৰিয়াটো ল'লোঁ আৰু ইয়াতে নেমুখিনি বাকি দিলোঁ এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিছোঁ কিছু পৰিমাণে নিমখ আপোনালোকেও আপোনালোকৰ নেমুৰ আচাৰখিনিত আন্দাজমতে নিমখখিনি ব্যৱহাৰ কৰিব নেমুৰ পৰিমাণ অনুযায়ী আৰু নিমখখিনি দিয়াৰ পিছত নেমুখিনি খুব ধুনীয়াকৈ লাৰি দিয়ক যাতে নিমখখিনি নেমুখিনিত ধুনীয়াকৈ লাগি ধৰে আৰু এতিয়া এই নেমুখিনি মই এখন ঢাকনিৰে ঢাকি থ'ম এৰাতিৰ বাবে এয়া ঢাকনি এখন মাৰি দিলোঁ আৰু এৰাতিৰ বাবে ইয়াতে থৈ দিলোঁ গুড মৰ্ণিং জনাইছোঁ সকলোকে কালি ৰৈ যোৱা ভিডিঅ'টি আকৌ আৰম্ভ কৰিছোঁ কালি যিহেতুকে মই নেমুখিনি ঢাকনি এখন মাৰি থৈছিলোঁ আৰু আজি ৰাতিপুৱা এয়া উলিয়াই আনিছোঁ ৰ'দত মেলি দিবৰ কাৰণে এখন থালত এক কাগজ এখনি পাতি এয়া মই নেমুখিনি ৰ'দত মেলি দিব লৈছোঁ আৰু এয়া আপোনালোকে দেখিছে কালি ৰাতি যিহেতুকে নিমখ দি থৈছিলোঁ এইখিনি নেমুৰ পৰা পানী ওলালে এইখিনি কিন্তু ব্যৱহাৰ নকৰোঁ এতিয়া মই নেমুখিনি খুব ধুনীয়াকৈ পাতল পাতলকৈ এয়া ৰ'দত মেলি দিম ৰ'দটো আপোনালোকে চাই ল'ব যদিহে চোকা ৰ'দ হয় এদিনতে হৈ যায় আৰু যদিহে ৰ'দটো অলপ কোমল হয় তেতিয়াহ'লে দুদিন দিব লাগিব মুঠৰ ওপৰত নেমুৰ পৰা পানী পানী ভাপটো নোহোৱা হ'ব লাগিব আৰু এইখিনিতে মই আচাৰ ভৰাবৰ কাৰণে বয়ামকেইটাও ধুই ৰ'দত মেলি থৈ দিছোঁ আৰু এতিয়া আহক আমি মছলাখিনি ৰেডি কৰি লওঁ মছলাখিনি ৰেডি কৰিবৰ কাৰণে প্ৰথমে মই গেছটো অন কৰিছোঁ আৰু কেৰাহীটো পাতি দিছোঁ কেৰাহীটো গৰম হোৱাৰ পিছতে ইয়াতে ঢালি দিছোঁ মই 4 চামুচ গোটা ধনিয়া 3 চামুচ দিছোঁ তিল আৰু 3 চামুচ দিছোঁ সৰিয়হ কেইটামান আছে জলকীয়া শুকান জলকীয়া আৰু কালজিৰা এই সকলোখিনি এতিয়া ধুনীয়াকৈ কেইছেকেণ্ডমান ভাজি থাকক আৰু এটা সুগন্ধি ওলাব আৰু সেই সুগন্ধিটো ওলালেই আপোনালোকে এই মছলাখিনি নমাই ঠাণ্ডা কৰি ৰাখক আৰু এই আটাইখিনি ঠাণ্ডা হৈ যোৱাৰ পিছতে মই জাৰ এটাত মিক্স কৰি ল'ম এয়া মই জাৰটোত মিক্স কৰি লৈছোঁ আৰু সেইখন কেৰাহীতে এতিয়া মই 1 কাপ মিঠাতেল গৰম কৰি ল'ম আৰু এই মিঠাতেলখিনিত ব্যৱহাৰ কৰিছোঁ 1 চামুচ পাঁচফোৰণ আপোনালোকে আপোনালোকৰ প্ৰয়োজনমতে মিঠাতেলটো ব্যৱহাৰ কৰিব লগতে লক্ষ্য ৰাখিব নেমুৰ পৰিমাণটি এয়া তেলখিনি গৰম হৈ গ'ল আৰু মই অফ কৰিলোঁ গেছটো তেলখিনি ঠাণ্ডা হোৱাৰ পিছত মই কেৰাহীটোতে এই নেমুখিনি ঢালি দিম এয়া গৰম তেলখিনি ঠাণ্ডা হৈছিল আৰু ঠাণ্ডা তেলখিনিত এতিয়া মই নেমুখিনি ঢালি দিলোঁ আৰু ঢালি হৈ যোৱাৰ পিছত ইয়াতে মই পুনৰ ব্যৱহাৰ কৰিছোঁ নিমখ যিহেতুকে নিমখ প্ৰথমে দিছিলোঁ মই আৰু সেই নিমখৰ পানীখিনি পানীৰ সৈতে গুচি গৈছে গতিকে পুনৰ ব্যৱহাৰ কৰিম নিমখ প্ৰয়োজনমতে আৰু এতিয়া গুড়ি কৰি লোৱা মছলাখিনি মছলাখিনিও আপোনালোকে নেমুৰ পৰিমাণ অনুযায়ী ব্যৱহাৰ কৰিব মই মোৰ প্ৰয়োজনমতে
এ মসলাখিনি ব্যৱহাৰ কৰিছো প্ৰায় 5 চামচমান আৰু এইখিনি অলপ বেছি হোৱা যেন অনুমান হল গতিকে থৈ দিলো এতিয়া খুব সুন্দৰকৈ এই নেমুখিনি মিক্স কৰিম যাতে মসলাখিনি আৰু তেলখিনি আটাইখিনি নেমুতে লাগি যায় এইখিনি মিক্স কৰোতে যিখন হেতা ব্যৱহাৰ কৰিব সেইখন হেতা মাত্ৰ আপোনালোকে শুকাই লব পানী লাগি থকা হেতা বা সামগ্ৰী অন্যান্য সামগ্ৰীসমূহ ব্যৱহাৰ কৰিলে আচাৰ বেয়া হয় এইটো আপোনালোক সকলোৱে জানে যদিও আকৌ এবাৰ কলো আৰু এতিয়া মই এই শুকাই লোৱা বয়ংকেইটাত আচাৰখিনি ভৰাবলৈ লৈছোঁ প্ৰিয় দৰ্শকসকল আপোনালোকে পৰাপক্ষত আইনাৰ বয়ামহে ব্যৱহাৰ কৰিব মোৰ ওচৰত যিহেতুকে আইনাৰ বয়াম বৰ্তমান মজুত নাছিলে গতিকে এইকেইটা বয়ামে মই ধুনীয়াকৈ ধুই শুকাই মেলি লৈছোঁ আৰু ইয়াতে ভৰাইছোঁ আজিৰ এই নেমুৰ আচাৰখিনি আৰু অলৰেডি এইখিনি মোৰ ভৰাই হৈ গ'ল এতিয়া টানকৈ হাফৰকেইখন মাৰি দিম আপোনালোকেও আপোনালোকৰ আচাৰখিনি টানকৈ হাফৰখন মাৰিব প্ৰিয় দৰ্শকসকল নেমুত যিহেতুকে চাইট্ৰিক এচিড থাকে গতিকে ইয়াতে মই ভিনেগাৰ ব্যৱহাৰ নকৰিলোঁ ভিনেগাৰ ব্যৱহাৰ নকৰিলেও হৈ যায় আৰু ইতিমধ্যে মোৰ বয়ামকেইটা ভৰোৱা হৈ গ'ল আৰু হাফৰখনো খুব টানকৈ লগালোঁ এতিয়া এইখিনি মই আকৌ এবাৰ 2-3 দিনৰ কাৰণে ৰ'দত মেলি দিম আপোনালোকে আপোনালোকৰ আচাৰখিনি মাজে মাজে ৰ'দাই থাকিব তেতিয়াহ'লে বহুত বছৰলৈকে খোৱাৰ কাৰণে উপযোগী হৈ থাকে প্ৰিয় দৰ্শকসকল এই ভিডিঅ'টি এইখিনিতে সামৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টি ভাল পাইছে যদিহে ভাল পাইছে আপোনালোকে আপোনালোকৰ আত্মীয় আৰু নিজৰ বন্ধুবৰ্গৰ মাজত ভিডিঅ'টি শ্বেয়াৰ কৰি চাব লগতে ছাবস্ক্ৰাইব কৰি বেলটো টিপি থ'বৰ কাৰণে একেবাৰে নাপাহৰিব পুনৰ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই অৰ্চনাৰ বিভিন্ন শিতানৰ পৰা আজিলৈকে পাপা।